জনগণলৈ অভিনন্দন আলফা স্বাধীন সন্তাসবাদী সংগঠন নহয় বুলি বিবৃতিত উল্লেখ কৰিছে পৰে পৰেশ বৰুৱাই আলফা স্বাধীনৰ সেনানীসকলে ৰাষ্ট্ৰসংঘৰ নীতিৰ আধাৰত আত্মৰক্ষাৰ বাবেহে হাতত অস্ত্ৰ তুলি লোৱা বুলি উল্লেখ কৰা হৈছে সংযুক্ত মুক্তি বাহিনী অসম ভাৰতৰ সৈতে অৰ্থপূৰ্ণ আলোচনাৰ বিৰোধী নহয় সাৰ্বভৌমত্ব পুনৰ উদ্ধাৰ ন্যায়সংগত অধিকাৰৰ বাবে আলোচনাৰ প্ৰতি আগ্ৰহী আলফা স্বাধীন ভাৰত ৰাষ্ট্ৰই অসমৰ ৰাজনৈতিক অধিকাৰ পুনৰ উদ্ধাৰৰ বাবে অনুকূল বাতাবৰণ সৃষ্টি কৰিব বুলিও আশাবাদী আলফা চাথীন ৰাজনৈতিক অধিকাৰ পুনৰ প্ৰতিষ্ঠাৰ অৰ্থ বিচ্ছিন্নতা নহয় বুলিও মন্তব্য কৰিলে আলফা স্বাধীনৰ উচ্চতম পৰিষদৰ সভাপতি জেনেৰেল পৰেশ অসমে আলফা স্বাধীনৰ সদস্য আৰু শুভাকাংক্ষীৰ ওপৰত কলা আইন প্ৰয়োগ কৰি শাৰীৰিক আৰু মানসিক আক্ৰমণ কৰাৰ উপৰিও তথাকথিত সংঘৰ্ষৰে সত্যাযজ্ঞ পৰিত্যাগ কৰিবলৈ কেন্দ্ৰীয় চৰকাৰলৈ আহ্বান জনাইছে আলফা স্বাধীনে সংযুক্ত মুক্তি বাহিনী অসম স্বাধীন ভাৰতৰ সৈতে তাৎপৰ্যপূৰ্ণ আলোচনা বিৰোধী নহয় পুনৰ উদ্ধাৰৰ ন্যায়সংগত অধিকাৰৰ বাবে আমি এক সুনির্দিষ্ট সময়সীমা কার্যসূচীর ভিতরের ৰাজনৈতিক রাজনৈতিক সমাধানের স্বার্থ আলোচনার আগ্রহী এই ক্ষেত্র নিশ্চিতভাবে ভারত রাজনৈতিক অধিকার পুনর এক অনুকূল বাতাবরণ সৃষ্টি করবেন কারণ রাজনৈতিক অধিকার পুনঃপ্রতিষ্ঠার অর্থ বিচ্ছিন্নতা নহয়। ভারতে এই যুক্তি অৰুগত কৰি কৰি সৌহাগ্যপূৰ্ণ